জাষ্ট বহুত এটা ইম্পৰ্টেণ্ট কথা ক'বলৈ গৈ আছোঁ আপোনালোকে খুব ভালদৰে শুনক চাওক আমাৰ জীৱনত কেতিয়াবা কি হয় জানেনে মানে বেয়াও লাগে কৈ অলপমান যে আমি মানে আপোনালোকে এতিয়াও মোৰ কথা শুনি আছে এই ভিউ দেখিও পিছফালে চোৱা নাই বিদ্যা কৈছোঁ যোনে যোনে মোৰ কথা শুনি আছে না বৰ্তমানো বহুত বহুত থেংক ইউ মানে আপোনালোকে সঁচাকৈ মোক বহুত ভাল পায় কিন্তু মোক ভাল পাই লাভ নাই ভিউ চাওক দিছ ইজ নেচাৰ নেচাৰ ভাল পাব লাগে তো লাভ নেচাৰ এণ্ড দিছ ইজ আৱাৰ নৰ্থ ইষ্টাৰ্ণ নেচাৰ মই আছোঁ আইজলত আৰু আইজলৰ এইখন হৈছে স্কাই ব্ৰিজ